মই গীতিকাই গীতিকা যেতিয়া চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আজি 6 মাৰ্চ হয়। আজি মই এডমিট হ'লোহি হস্পিটেলত। আজি দিনত কি কি কৰিলোঁ, দিনৰ পৰা কি কৰিলোঁ সকলোখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া সকল দিনত ভাতকেইটা খাই লাহে ধীৰে আহিলোঁ হস্পিটেললৈ। চাই যাওক আমাৰ ভিডিঅ'টো কেনেকুৱা লাগে জনাবলৈ নাপাহৰিব। লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। যদিহে মোৰ চেনেলটোত পোনপ্ৰথমবাৰৰ বাবে আহিছে, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই থ'ব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব পাৰে। ভাত জাতিলাও মটৰে ভাজিছিলোঁ, ব্ৰকলি আলু, এয়া মচন্দৈ পিটিকা, এয়া পালেং শাক আৰু এয়া শুকান মাছ মই কম কমকৈ লৈছোঁ, বহুত বেছি বেছি লাগিছোঁ। আৰু এয়া দাইল দাইলৰ অমিতা দি বনাইছোঁ। এতিয়া আমি খাই লওঁ। এয়া আমি ৰুমৰ পৰা ওলাই আহিছোঁ, এতিয়া যাম আহিছোঁ। যিহেতু শিৱৰাত্ৰি মেলা হৈ গৈছে, দোকানবোৰ ভাঙি আছে, বাঁহবোৰ খুলি আছে দেখিছে। সম্প্ৰীতি হস্পিটেল শিৱসাগৰ পাই গ'লোহি। আৰু এতিয়া আমাৰ ৰুমটো ভালদৰে চেনিটাইজ কৰি উঠি দিছোঁ আমি। আৰু এই ভিনীয়েক খোলালীয়েকে ভাত খাইছে। আজি হ'ল দেওবাৰ, আমি দেওবাৰে ভৰ্তি কৰিছিলোঁ। আজি দেওবাৰে আমাক আচলতে শনিবাৰে ৰিলিজ দিছিলে যোৱাকালি, আমি ৰিলিজ নল'লোঁ। আজি শনিবাৰে ঘৰলৈ নাযাওঁ বুলি আজি দেওবাৰে এয়া যাবলৈ ওলাইছোঁ। আমাৰ চব পেকিং পাতি হৈ গ'ল আৰু বস্তু সকলো নিলেই ক'বলৈ নিয়ে। আৰু এতিয়া আমাৰ আছে আৰু এইখিনি লগত যাওঁতে নামি নদী লৈ যাম। আৰু এতিয়া চিধা যাম আমি এতিয়া গাঁৱৰ ঘৰলৈ। আৰু এতিয়াতো অলপ অলপ কৰিছোঁ, তাকে ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ। আৰু ৰুমটো দেখাই লওঁ নাচ। এয়া আমাৰ আইগৰাকী শুই উঠে। এনেকে নলবি আৰু খোজ ওলাই যাব। এয়া আমি ঘৰ পাই গ'লোহি। আৰু এতিয়া আদৰিবলৈ যো জা কৰি আছে নতুন মেম্বাৰ আদৰিবলৈ।
তিন দিনৰ দিনাখন মোক হস্পিটেলতে জাল দিলে আকৌ আজি সাত দিনত পুখুৰী মাছেৰে জাল দিব সেয়া পুখুৰী মাছ ধৰিছে মাছ ভিডিঅ'টো পিছত মোৰ কাৰণে ভণ্টিয়ে কৰি আনি দিছে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।